শিৱসাগৰ জিলাবাসীৰ বাবে ভাল খবৰ। গুৱাহাটীৰ সৰুহজাই খেলপথাৰত শেহতীয়াকৈ অনুষ্ঠিত আন্তঃজিলা সাঁতোৰ আৰু ৱাটাৰ পল' প্ৰতিযোগিতাত উজলিল শিৱসাগৰৰ খেলুৱৈ। 30 সংখ্যক আন্তঃজিলা সাঁতোৰ প্ৰতিযোগিতাখনত শিৱসাগৰৰ 33 গৰাকী খেলুৱৈয়ে মুঠ 48টা পদক লাভ কৰি জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। লক্ষণীয় যে এইসকল খেলুৱৈক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পৰাকৈ গঢ়ি তুলিছে শিৱসাগৰৰ ছুইমিং ছ'চাইটিয়ে। শিৱসাগৰ ছুইমিং ছ'চাইটিৰ হৈ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি পদক লাভ কৰিবলৈ সক্ষম হোৱা খেলুৱৈসকল হ'ল ক্ৰমে আদ্ৰিজা ৰাণী চেতিয়া, শুভাশিষ বৰদলৈ, আৰিয়ান ৰাজ বৰুৱা, অভিজ্ঞান মোহন, মনজিম গগৈ, সম্প্ৰীতি বৰা, জ্ঞানদীপ বৰগোহাঁই, আনাংখা শৰ্মা, হৰ্ষিতা পাত্ৰী গগৈ, তুষাৰজিৎ কলিতা, আৰ্হি বৰগোহাঁই, অংকিতা গগৈ, ফুৰিয়া চাংমাই, অভিজ্ঞান দুৱৰা, প্ৰণীতা উজ্জ্বল শইকীয়া আৰু শ্ৰেয়া গৌতম। আমাৰ শিৱসাগৰ ছুইমিং ছ'চাইটিৰ 33 গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰিছিলে। আমাৰ এই 33 গৰাকী খেলুৱৈৰ ভিতৰতে আমি 48টা পদক পাবলৈ সক্ষম হওঁ। আমাৰ অতি কম সা সুবিধাৰ মাজতে আমি এটা সংখ্যক আমি মেডেল পোৱাৰ কাৰণে আমাৰ প্ৰশিক্ষকসকল তথা আমাৰ কৰ্মকৰ্তাক আমি আনন্দিত হৈছোঁ। আমি সকলো খেলুৱৈকে অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আমাৰ কেইবাগৰাকীও খেলুৱৈ কেইবাটাও সোণৰ পদক পাবলৈ সক্ষম হৈছিলে। টোটেল আমাৰ 19টা গ'ল্ড পাইছিলে, 20টা ছিলভাৰ আৰু 11টা ব্ৰঞ্জ পদক পাবলৈ আমাৰ সক্ষম হৈছিলে। লক্ষণীয় যে দলটোৰ আদ্ৰিজা ৰাণী চেতিয়া, শুভাশিষ বৰদলৈ আৰু মনজিম গগৈয়ে শ্ৰেষ্ঠ খেলুৱৈৰ সন্মানো লাভ কৰে। আনহাতে প্ৰথমবাৰৰ বাবে সদৌ অসম ভিত্তিত অনুষ্ঠিত ৱাটাৰ পল' প্ৰতিযোগিতাত শিৱসাগৰৰ ল'ৰা আৰু ছোৱালী দুয়োটা দলেই ৰাণাৰ্ছ আপ খিতাপ অৰ্জন কৰি গৌৰৱ কঢ়িয়াই আনিছে। সাধাৰণ এটা পুখুৰীত অনুশীলন কৰিয়েই এই সাফল্য লাভ কৰা বুলিও সদৰি কৰিছে শিৱসাগৰৰ ছুইমিং ছ'চাইটিৰ হৈ পলাশে। আমাৰ প্ৰথম এইবাৰ সদৌ অসম ৱাটাৰ পল' প্ৰতিযোগিতাত আমাৰ শিৱসাগৰ ল'ৰা আৰু ছোৱালী দুটা দলে অংশগ্ৰহণ কৰিছিলে। আমাৰ ল'ৰা আৰু ছোৱালী উভয় শাখাতে আমাৰ ৰাণাৰ্ছ আপ পাবলৈ আমি সক্ষম হৈছিলোঁ। আমি সাধাৰণ এটা পুখুৰীত আমি প্ৰেক্টিছ কৰি ৱাটাৰ পল' গেম এটা ডাঙৰ এটা ইভেণ্ট এইটো। আমি এই ইভেণ্টত আমি আমাৰ শিৱসাগৰ দলৰ যি প্ৰদৰ্শন দেখুৱালে আমি নথৈ আনন্দিত হৈছোঁ। আমি সকলো খেলুৱৈকে আমি অভিনন্দন জনাইছোঁ আৰু আমাৰ 3 গৰাকী খেলুৱৈ শ্ৰেষ্ঠ খেলুৱৈ পদক সন্মান লাভ কৰিছিলে। আদিজা ৰাণী চেতিয়া, সুভাশিষ বৰদলৈ আৰু মনজিম গগৈ। আৰু অচিৰেই ৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া সাঁতোৰ প্ৰতিযোগিতাতো এইসকল খেলুৱৈ অংশগ্ৰহণ কৰিব বুলি সদৰি কৰিছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্টছ লোকেল 18।